다 방아들이고 싶다고. 밝아도 싶었어, 방아들이. 아니, 싫어야지, 방아들이. হেল্ল' হয় ৰাজকুমাৰ দা হয়নে? কোনে কৈছে? মই এইটো হাজোৰ পৰা ক'লো, যোৱাকালি আপোনাৰ এচিষ্টেণ্টৰ লগত কথা পাতিছিলো। আচ্ছা, পিছত এটা প্ৰগ্ৰেম আছিল। হাজোৰ পৰা বহুতে ফোন কৰিছে, কোৱাচোন কেনেকুৱা প্ৰগ্ৰেম আছিল? বিহু মানে আমি বহাগী বিদায় পাতিম। ঠিক আছে, হ'ব দে। কিমান তাৰিখে পাতা কোবা আছে? আপোনাৰ ৰেটটো আমি সুধিবৰ কাৰণে ফোন কৰিলোঁ। কিমান তাৰিখত আছে? বহাগৰ লাষ্টৰ ডেটটো ফিক্স হোৱা নাই। গাহৰি বুড়ো খেলত দৰে দাউৰ আৰু তই মৰি যাওঁ ৰেলৰ টিকেট কৰি নমৰা গে তই এইগিলা গান বনাই বনাই অসমৰ মানুহ মাখা মাৰিলি চুট মাৰানি তই মাইক চাং তই এইগিলা গান সোপা বনাই বনাই অসমৰ মানুহ আধা মৰি গেল তোৰ কাৰণে এইবাৰ আমেৰিকাৰ মানুহ মাৰি আৰু তাক আৰু কি ৰেলৰ আগেদি চাই ফেলে দাউৰ তাক বুঢ়া মানুহ এটা সৰু আপিগিলাৰ লগত।